নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ আগত এয়া দেখুৱাবলৈ লৈছোঁ কাঠফুলাৰ পৰা কিদৰে আচাৰ বনাব পৰা যায়। বলক তেন্তে আমি চাওঁ কিদৰে কাঠফুলাসমূহ আচাৰ বনোৱা হৈছে। এয়া আপোনালোকে দেখিছে, প্ৰথমে আমি কাঠফুলাখিনি সৰু সৰুকৈ কাটি ল'ব লাগিব। মাজতে এটা কথা কৈ থ'ব বিচাৰিছোঁ, যিসকল কাঠফুলাৰ খেতিয়কে বৰ্তমান কাঠফুলা খেতি কৰি আছে আৰু তেওঁলোকেও যদি চেষ্টা কৰে এইদৰে কাঠফুলাসমূহ আচাৰ বনাই কিনি মাৰ্কেটত বিক্ৰী কৰিবৰ কাৰণে, তেন্তে আমাৰ কাঠফুলা খেতি কৰাত কোনো অসুবিধা নাথাকিব। কথাটো এইকাৰণে ক'লোঁ যে বহুতে কাঠফুলা খেতিটো কৰাৰ আগতে ভাবে যে আমি বজাৰ ক'ত পাম, ক'ত বিক্ৰী কৰিম। হয়, আমি যদি এনেধৰণে সকলোৱে কষ্ট কৰোঁ তেন্তে হ'লে আমাৰ বিক্ৰী কৰাত কোনো অসুবিধা আহিব নোৱাৰে। এয়া দেখিছে আপোনালোকে, কাটি লোৱাৰ পাছতে ভালদৰে ধুই কিনি কাঠফুলাখিনি এনেধৰণে বইল কৰিব। বইল কৰাৰ পাছত পুনৰ এবাৰ ধুব। ধোৱাৰ পাছত এয়া দেখিছে, প্ৰথমে মই কাঠফুলাখিনি ফ্ৰাই কৰি লৈছোঁ। দেখিছে, অকল তেলত মই কাঠফুলাসমূহ ফ্ৰাই কৰি লৈছোঁ এনেদৰে। প্ৰায় 15 পৰা 20 মিনিট সময় এনেদৰে কাঠফুলাখিনি ফ্ৰাই কৰি ল'ব। ফ্ৰাই কৰোঁতে মন কৰিব যে এটা ৰঙচুৱা ব্ৰাউন কালাৰ হ'ব, তেতিয়া কাঠফুলাখিনি কাঢ়ি দিব। বৰ্তমান আমাৰ কাঠফুলা আচাৰ ৰেডি হৈ গ'ল। এয়া আপোনালোকৰ সন্মুখত কাঠফুলাৰ মিক্স আচাৰ। এয়া দেখিছে আপোনালোকে। সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাব নোৱাৰিলোঁ এইকাৰণে যে ভিডিঅ'সমূহ বহুত দীঘল হৈ যায় আৰু মানুহবিলাকে চাই ব'ৰ হৈ যায়। সেইটো কাৰণে আপোনালোকে কমেণ্ট কৰি জনাব আৰু আপোনালোকক ডিছক্ৰিপশ্যনত দিয়া হ'ব ইয়াত কি দি বস্তু বনোৱা হৈছে, কেনেধৰণে মিক্স আচাৰ বনোৱা হৈছে কাঠফুলাৰ পৰা। তো নিশ্চয় আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু আপোনালোকে মোক কমেণ্ট কৰি জনাব। যদিহে আপোনালোকে কাঠফুলা আচাৰ খাবলৈ বা বনাবলৈ চেষ্টা কৰে তেন্তে নিশ্চয় মোক যোগাযোগ কৰিব। তেন্তে আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ। ধন্যবাদ। জয় আই অসম।